হয় সাংবাদিক বন্ধুসকল, আজি আপোনালোকক ইয়ালৈ মাতাৰ এটাই কাৰণ হ'ল যে আপোনালোকে নিশ্চয় জানে যোৱা 19 তাৰিখ 10 মাৰ্চ 2022 ইং তাৰিখে সময় আনুমানিক 11:30 বজাত থনতলা বজাৰৰ মাছমজিয়াত তেঁতুলতলা গাঁৱৰ 3 নং অংকনবাড়ীৰ চাউল ই ৰিক্সাৰে লৈ যোৱাৰ সময়ত বিক্ৰী কৰিব লৈ যোৱাৰ সময়ত তেঁতুলতলা গাঁৱৰ ৰাইজে থনতলা বজাৰৰ মাছমজিয়াত হাটালতে কৰায়ত্ত কৰে আৰু উক্ত ঘটনাৰ আৰক্ষী চকী খবৰ চাপৰ আৰক্ষী চকীক খবৰ দিয়াৰ লগে লগে চাপৰ আৰক্ষী উপস্থিত হয় আৰু ই ৰিক্সা চালকৰ পৰা ভাষ্য গ্ৰহণ কৰে। ই ৰিক্সা চালকে নিজ মুখে স্বীকাৰ কৰে যে চাউলখিনি বিক্ৰী কৰিব লৈ যোৱাৰ পথত আৰু অংকনবাড়ী কেন্দ্ৰৰ কৰ্মীজনে চাউলখিনি বিক্ৰী কৰিব লৈ যোৱাৰ বাবে তেওঁক পঠিয়াই দিছিল। তো কথাটো হ'ল যে এই যে চাউলখিনি যে বিক্ৰী কৰিব লৈ যোৱাৰ কাৰণে লৈ গৈ আছিল, এই অধিকাৰটো কোনে দিলে? যিহেতু চৰকাৰৰ কি কয় আপোনাৰ চাউলখিনি লৈ অহাৰ যিটো কেৰিং চাৰ্জ চৰকাৰৰ পৰা দিয়া হয় আমি জনা মতে, গতিকে এই কোন কোন শিশুসকলৰ চাউলখিনি বিক্ৰী কৰাৰ অধিকাৰটো তেওঁলোকক কোনে দিলে? তে এইখিনিয়ে যিহেতু ইতিমধ্যে আমি এজাহাৰ দাখিল কৰিছোঁ চাপৰ আৰক্ষী চকীত, কিন্তু ঘটনাৰ সবিশেষ চাপৰ উন্নয়ন খণ্ড বিষয়া জনাৰ পিছতো কিয় মানে ইয়াৰ তদন্ত সঠিক তদন্ত গ্ৰহণ কৰা নাই আৰু চাপৰ আৰক্ষীয়ে এই ক্ষেত্ৰত লেহেমীয়া গতিত কাম কৰি থকা যেন আমাৰ অনুভৱ হৈছে, সেয়ে আপোনালোকৰ জৰিয়তে আমি অনুৰোধ জনাওঁ যে আৰু ইয়াৰ জৰিয়তে ধুবুৰী উপায়ুক্তক মহোদয়ক আমি অনুৰোধ জনাওঁ যে এই ঘটনাৰ উচ্চ বিষয়াৰ দ্বাৰাই তদন্ত কৰি দোষীক কঠোৰৰ পৰা কঠোৰ শাস্তি দিবলৈ আমি অনুৰোধ জনাইছোঁ। এটা কথা চাওক যে আকাশত থু পেলালে সেই থুবলৈ নিজৰ গাতে পৰে। আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'টো চাইছে যে প্ৰেচিডেণ্ট কি কয় অংকনবাড়ী কেন্দ্ৰৰ যিজন সভাপতি আছিল তেওঁ কৈছে কি যে চাউলখিনি আমি ভাড়া বাবদ তেওঁক দিয়া হয়, কিন্তু অংকনবাড়ীৰ সভাপতিজনক নাইবা অংকনবাড়ীৰ যিখন মেনেজমেণ্ট কমিটি আছে তেওঁলোকক কোনে এই দায়িত্বটো দিলে যে চাউল বিক্ৰী কৰি কেৰিং চাৰ্জ বা গাড়ী ভাড়া বাবদ দিবলৈ কোনে অনুমতি দিছে? কিন্তু যোৱা পৰহি যিটো নিউজ অংকনবাড়ী কেন্দ্ৰৰ যিজন কৰ্মীয়ে নিউজ এটা কৈছে সংবাদ মাধ্যমৰ আগত যে চাউলখিনি ডেমেজ আছিল, কিন্তু ইয়াৰ পৰা এটা কথা পৰিলক্ষিত হৈছে যে অংকনবাড়ীৰ সভাপতি এজনে কৈ আছে চাউল ভাড়া বাবদ দিয়া হয় আৰু অংকনবাড়ী কেন্দ্ৰৰ কৰ্মীজনে কৈ আছে চাউলখিনি ডেমেজ আছে। গতিকে ইয়াৰ পৰা ৰাইজে এটা কথা নিশ্চয় বুজি পাইছে যে ইয়াৰ আচল ৰহস্য কি। আৰু আপোনালোকে নিশ্চয় চাইছে তাৰে দুই এজন স্থানীয় ব্যক্তিয়ে কৈছে যে চাউলখিনি ডেমেজ আছিল, কিন্তু তাত স্পষ্ট কৰি কৈছে যে সেই দুজন ব্যক্তিয়ে যে সংবাদ মাধ্যমৰ আগত কথা কৈছে কিন্তু তেওঁলোকে ঘৰত নাছিল, উপস্থিত নাছিল, তেওঁলোকে ঘটনাৰ সবিশেষ নাজানে, কিন্তু কৈছে ডেমেজ আছে। যদি তেওঁলোকে ঘৰত উপস্থিতে নাছিল তেনেহ'লে চাউলখিনি ডেমেজ আছে বুলি কেনেকৈ ক'লে? আমাৰ এটাই সন্দেহ যে এই মানুহ দুজন যে কৈছে তেওঁলোকে ভাড়াতীয়া। গতিকে ইয়াৰ দ্বাৰাই আপোনালোকক অনুৰোধ জনাওঁ যে উচ্চ পদস্থৰ বিষয়ৰ দ্বাৰা ঘটনাৰ সবিশেষ তদন্ত কৰি ইয়াৰ উপায়ুক্ত মহোদয়ে ইয়াৰ এটা কমিটি কি কয় উচ্চপদস্থ বিষয়ৰ দ্বাৰা তদন্ত কৰি দোষীক কঠোৰৰ পৰা কঠোৰ শাস্তি দিবলৈ আমি অনুৰোধ জনাইছোঁ। ইয়াতো এক হাস্যকৰ কথা, তেঁতুলতলা গাঁও নগৰ বা চহৰ নহয় যিয়াত হাজাৰ হাজাৰ আলি বাট বা ৰাস্তা আছে, এটাই ৰাস্তা সুলভমূলৰ দোকানীজনৰ স্কুলৰ পৰা খুব হ'লে 50ৰ পৰা 60 মিটাৰ নিলগত। তেনেকুৱা ক্ষেত্ৰত ৰঙামাটিৰ পৰা আহি ই ৰিক্সা চালক যদি চাউল সুলভমূলৰ দোকানীৰ পৰা লৈ তেঁতুলতলা অংকনবাড়ী কেন্দ্ৰত থৈ আহিব পাৰে, আকৌ উভতি অহাৰ টাইমত যদি ডেমেজ হৈছে, যদি উভতি অহাৰ টাইমত কিয় ধনতলাত গৈ পালে আৰু ই ৰিক্সাজনে কিয় ৰঙামাটিৰ হ'ল, আমাৰ স্থানীয় ই ৰিক্সা কিয় নহ'ল, ৰঙামাটিৰ এজন ই ৰিক্সা চালকে কিয় তেঁতুলতলা সুলভ মূল্যৰ দোকানৰ পৰা চাউলখিনি লৈ তেঁতুলতলা অংকনবাড়ী দিয়াৰ কাৰণে কিয় ৰঙামাটিৰ পৰা ই ৰিক্সা চালক আহিল? এতিয়া অংকনবাড়ী কেন্দ্ৰৰ কৰ্মীজনক মই প্ৰশ্ন কৰিছোঁ যে আপুনি যে কৈছে ৰাজ বিপক্ষে যোৱা নাই, আপোনাৰ সপক্ষে কেইজন আছে? দুজন মাত্ৰ আপোনাৰ সপক্ষে কথা কৈছে, তাও কি কৈছে যে আমি ঘৰত নাছিলোঁ, কিন্তু হাটেলতে যেতিয়া বজাৰৰ মাছমজিয়াত বস্তুখিনি কৰায়ত্ত কৰা হৈছে, যি ই ৰিক্সা দি লৈ যোৱা হৈছিল সেই ই ৰিক্সাৰ চালকজনে স্পষ্টীকৰণ দিছে যে তেওঁক বিক্ৰীৰ বাবে চাউলখিনি তেওঁৰ হাতত পঠিয়াই দিছে। ইয়াতকৈ আমি আৰু কি স্পষ্টীকৰণ দিব লাগে আৰু ইয়াতকৈ আৰু মানে কি ঘটনাৰ সবিশেষ আৰু কি আপোনালোকক দাঙি ধৰিব লাগে? যিহেতু ই ৰিক্সা চালকজনে নিজেই স্বীকাৰ কৰিছে যে হয় মোক চাউলখিনি বিক্ৰী কৰিবৰ কাৰণে মোক লৈ যাব দিছে। গতিকে ইয়াৰ পৰা এটা কথা স্পষ্ট যে চাউলখিনি মানে বিক্ৰী। আৰু এটা অভিযোগ দিছিলে যে যিকেইজনে চাউলখিনি ধৰিছিল তেওঁলোকে আছিল কি কয় বঙাইগাঁও জিলাৰ, মোৰ ওচৰত দুজন বহি আছে। আপোনালোকে যদি এওঁলোকৰ সবিশেষ লাগে, ভোটাৰ আইডি লাগে, আইডেণ্টি প্ৰুফ কিবা যদি লাগে মই দেখুৱাই দিব পাৰিম। এওঁলোকৰ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ নহয়, এওঁলোকে আমাৰ ধুবুৰী ডিষ্ট্ৰিক্টৰ তেঁতুলতলা গাঁৱৰ বাসিন্দা। যদি আপোনালোকক কিবা প্ৰুফ লাগে নিশ্চয় দিব পাৰিম। আচলতে চাউলখিনি ডেমেজ আছিল নেকি? চাউলখিনি ডেমেজ কেনেকৈ থাকিব? চাউলখিনি আপোনালোকৰ ভিডিঅ' ফুটেজ আছে, ভিডিঅ' ফুটেজটো মিছা কথা নক'ব,
মৌখিক কথাটো বাদ দিয়ে দিয়ক, চাউলখিনি যাতে করায়ত্ত করা হয়েছে, তার ভিডিও ফুটেজ ইতিমধ্যে সোশ্যাল মিডিয়াত ভাইরেল হয়ে গেছে। আমি ইয়ার দ্বারাই আপনার জড়িয়ে বিভাগীয় কর্তৃপক্ষক, জেলা উপায়ুক্ত মহোদয়ক আর অসমের মুখ্যমন্ত্রী ডাঙরিয়াকে অনুরোধ জানাও যে আপনার যে শূন্যহীনতা নীতি, এই ক্ষেত্রত আপনার বিভাগীয় কর্তৃপক্ষই যেন কতবা যেন গাফিলতি করা আমার অনুভব হয়েছে। কারণ আজি ইমান দিন ঘটনা হয়ে যাওয়ার পিছতো ঘটনার তদন্ত করি বা তদন্ত করা নহল আর দোষী আজিলৈকে শাস্তি দিয়া নহল। ইয়ার দ্বারাই উপায়ুক্ত মহোদয়ক আমি অনুরোধ জানাও যে ইয়ার উচ্চ পদস্থ তদন্ত করি দোষী কঠোরের পর কঠোর শাস্তি দিয়ে যান।